নমস্কাৰ বন্ধুসকল, আজি বহুদিন বিৰতিৰ পাছত আমি দুয়ো পুনৰ ফুৰিবলৈ ওলাইছোঁ। ইণ্ডিগ' বিমান 6E5224 যোগে লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ পৰা পুৱা 5:55 উৰা মাৰিলোঁ ছত্ৰপতি শিৱাজী আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ মুম্বাই অভিমুখে। আমাৰ বিমানখনে নিৰ্ধাৰিত সময়ত চাওক বাহিৰলৈ আমি আহি মুম্বাইত উপস্থিত হৈছোঁহি। আমাৰ বিমানে অৱতৰণ কৰিলে। এয়া চাওক এয়াৰপৰ্টৰ পৰিৱেশ, পৰ্খৰ ৰোড। আমি ইয়াৰ পৰা আমি বুক কৰি থোৱা হোটেললৈ যাম আৰু ফ্ৰেছ হৈ মুম্বাই চাবলৈ ওলাই আহিম। মুম্বাই এয়াৰপৰ্ট আমি হোটেলত ফ্ৰেছ হৈ খোৱা বোৱা কৰি ওলাইছোঁ। প্ৰথমতে আমি আহিলোঁ সিদ্ধিবিনায়ক মন্দিৰ, কিন্তু অত্যাধিক ভিৰ হোৱাৰ বাবে আমি প্ৰৱেশ কৰিব নোৱাৰিলোঁ। এতিয়া আমি গৈ আছোঁ বিখ্যাত ব্যক্তি মুকেশ আম্বানীৰ ঘৰৰ কাষলৈ। এইয়া আহি পালোঁ বিখ্যাত মেৰাইন ড্ৰাইভ। পৰ্খৰ ৰোড যদিও ইয়াত নামি কিছু সময় খোজকাঢ়ি ইফাল সিফাল কৰিলোঁ। এতিয়া ইয়াৰ পৰা যাম গেটৱে অৱ ইণ্ডিয়া কাষত থকা তাজ হোটেলৰ ওচৰলৈ। গেটৱে অৱ ইণ্ডিয়াত ইমান ৰ'দ হোৱা স্বত্বেও বহুত ভিৰ। গেটৱে অৱ ইণ্ডিয়াৰ পৰা ফেৰী সেৱা আছে কাষত থকা এলিফেণ্টা যাবৰ বাবে। বহুতে ইয়াত নাৱত উঠি আনন্দ লৈছে। গৰমৰ বাবে তাজ হোটেলৰ কাষত ৰৈ থাকোঁতে এখন দুমহলীয়া বাছ পাৰ হৈ গৈ আছে। এইখন এখন বিখ্যাত দলং সাগৰৰ ওপৰত চিৰিং। এইখনেৰে পাৰ হৈ এতিয়া যাম জুহু। ৱা, চাওক আহি পাই গ'লোঁ ফেমাছ ফিল্ম এক্টৰ শ্বাহৰুখ খানৰ ঘৰ, নাম মন্নত। বহুত লোকে অপেক্ষা কৰিছে, কিজানি এক্টৰজনক দেখাই পায়। এইখনেই বিখ্যাত জুহু ব্ৰিজ। লাহে লাহে আন্ধাৰ নামি আহিছে। এতিয়া হোটেললৈ যাম আৰু কাইলৈ কি কৰোঁ, ক'ত যাম সকলো দেখাম দেই। আজি মুম্বাইত ছেকেণ্ড ডে'। আমাৰ মৰমৰ ভতিজা বৰ্ষা আহিছে। আমি একেলগে লাঞ্চ কৰিছোঁ আৰু ফুৰিবলৈ যাম ফিল্ম চিটি।
ইয়াত গাই প্ৰতি 1000 টকাকৈ লৈ বাছেৰে ভিতৰলৈ লৈ গ'লে। এয়া বিখ্যাত তাৰক মেহতাৰ চ'ৰ ছেট। ইয়াত হৈ থকা এটা শ্ব'ৰ শ্বুটিং চালোঁ। এইটো বলিউড থিম পাৰ্ক। ইয়াত কেনেদৰে চিনেমা বনোৱা হয় তাৰ বহুতো কাম আমাক দেখুৱায়। ইয়াৰ বিভিন্ন চিনেমা, ছিৰিয়েল, চিনেমাৰ ছেট চোৱা হ'ল। দিনটো ভালদৰেই পাৰ কৰিলোঁ। এতিয়া ইয়াৰ পৰা হোটেললৈ যাম। কাইলৈ ইয়াৰ পৰা গোৱালৈ যাম। সকলোবোৰ ভিডিঅ'ৰ দ্বাৰাই দেখাম। প্লিজ ছাবস্ক্রাইব আৰু শ্বেয়াৰ কৰি আমাক উৎসাহিত কৰিব যেন। আজিলৈ বাই বাই।